নমস্কার, মই বিংকু। মোৰ চেনেলত সকলোকে স্বাগতম জনালোঁ। আজি মই বনাইছোঁ পটল আলু তৰকাৰী একেবাৰে সহজভাৱে। যিসকলে পটল খাই বেয়া পায় সেইসকলেও এইখন তৰকাৰী খাব ভাল পাব। আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ইয়াতে মই লৈছোঁ আলু। আলুখিনি মই ইয়াত টুকুৰা কৰি কাটি লৈছোঁ। পটলৰ মই বাকলিবিলাক অলপ এৰুৱাই লৈছোঁ, অলপ এৰুৱাই লোৱা নাই। লৈ মই পানীত নিমখেৰে ভিজাই থৈ দিছোঁ। এতিয়া কৰোণা হৈ আছে আকৌ, সেইবাবে মই চব্জিখিনি নিমখ পানীত ভিজাই লৈছোঁ। এয়া মই এটা পটলৰে মই দুই টুকুৰা কৰি ল'লোঁ। লৈ মই চাৰি টুকুৰা এনেকুৱাকৈ কৰি ল'লোঁ। এয়া মই গোটেইকেইটাই এনেকুৱাকৈ কাটি ল'ম। এয়া মই গোটেইকেইটা পটল কাটি ল'লোঁ। কাটি মই আকৌ ভালদৰে ধুই ল'ম। ইয়াত লৈছোঁ এটা কেৰাহী। মই এতিয়া গেছটো জ্বলাই দিছোঁ। জ্বলাই ইয়াতে মই দিম মিঠাতেল। এয়া মই মিঠাতেলতে বনাম। এয়া মই দিলোঁ মিঠাতেল, এয়া মই দুচামুচ দিলোঁ। এয়া মোৰ মিঠাতেলখিনি ভালদৰে গৰম হৈ গ'ল। ইয়াতে মই দিম আলু। এয়া মই আলুখিনি দি ল'লোঁ। দি মই এবাৰ এনেকুৱাকৈ লৰাই দিছোঁ। লৰাই ইয়াতে মই দিম অলপ নিমখ, অলপ দিম হালধি পাউডাৰ দি মই গোটেইখিনি ভালদৰে লৰাই দিম। এয়া মই গোটেইখিনি লৰাই দিলোঁ। লৰাই মই ঢাকি দিম দুই বা তিনি মিনিটমান। এয়া মোৰ তিনি মিনিটমান হৈ গ'ল, মোৰ আলু ভাজি হৈ গ'ল। মই এতিয়া প্লেটখনত উলিয়াই ল'ম। এয়া মই প্লেটখনত উলিয়াই ল'লোঁ। ইয়াতে মই দিম পটল, পটলখিনিও মই ভাজি ল'ম। ইয়াতে দিছোঁ পটল, ইয়াতে দিম নিমখ, ইয়াতে দিলোঁ নিমখ অলপ, অলপ দিম হালধি পাউডাৰ দি মই গোটেইখিনি পটল ভালদৰে লৰাই দিম। এয়া মই গোটেইখিনি লৰাই দিলোঁ। লৰাই এইখিনিও মই ঢাকি দিম দুই বা তিনি মিনিট। এয়া মোৰ তিনি মিনিটমান হৈ গ'ল, পটলখিনি মোৰ ভালদৰে ভাজি হৈ গ'ল। এইখিনিও মই আলুৰ লগতে একেবাৰতে উলিয়াই ল'লোঁ। এয়া মই গোটেইখিনি উলিয়াই ল'লোঁ আলুৰ লগত। ইয়াতে দিম অলপ জিৰা, অলপ দিম পিঁয়াজ। পিঁয়াজখিনি মই একেবাৰে মিহি মিহিকৈ কাটি লৈছোঁ দি মই গোটেইখিনি ভালদৰে লৰাই দিম। এয়া মই গোটেইখিনি লৰাই দিলোঁ। ইয়াতে লৈছোঁ আদা নহৰু পেষ্ট। মই অলপ পানী দি এয়া মিক্সিত পিচি লৈছোঁ। অলপ দিছোঁ বাবে মই অলপ পানী দিছোঁ। ইয়াতে মই দিম অলপ নিমখ, ইয়াতে দিম অলপ হালধি পাউডাৰ, অলপ দিম জিৰা পাউডাৰ, অলপ দিম ধনিয়া পাউডাৰ, অলপ দিম ৰঙা জলকীয়া পাউডাৰ দি মই গোটেইখিনি ভালদৰে লৰাই দিম। ইয়াত দিম অলপ পানী। এয়া মই গোটেইখিনি লৰাই দিলোঁ। মই মচলাখিনি দুই তিনি মিনিটমান ভালদৰে ভাজি ল'ম। এয়া মই তিনি মিনিটমান গোটেইখিনি মচলাই ভালদৰে ভাজি ল'লোঁ। এয়া মোৰ মচলা ভাজি হৈ গ'ল। ইয়াত লৈছোঁ অলপ বিলাহী। বিলাহীটো মই মিহি মিহিকৈ কাটি লৈছোঁ, সেইটো মই ইয়াতে দি দিলোঁ। দি মই গোটেইখিনি আকৌ ভালদৰে লৰাই দিম। ইয়াতে মই দিম পটল আলু, এইখিনি যে মই ভাজি লৈছিলোঁ সেইখিনিও ইয়াতে দি ল'লোঁ। দি মই মচলাৰ লগত গোটেইখিনি ভালদৰে আকৌ লৰাই দিম। এয়া মই গোটেইখিনি লৰাই দিলোঁ। এয়া মই গোটেইখিনি মচলাৰ লগত একেলগে লৰাই দিছোঁ। এয়া মই গোটেইখিনি লৰোৱা হৈ গ'ল। ইয়াত দিম অলপ গৰম পানী,
ইয়া মই আধা গিলাচমান দিছোঁ দি মই আকৌ গোটেইখিনি ভালে লৰাই দিম ইয়া মই গোটেইখিনি লৰাই দিলোঁ লৰাই মই থাকি দিম ইয়া মই তিনি মিনিটমান ভালদৰে থাকি দিম ইয়া মোৰ তিনি মিনিটমান হৈ গ'ল মোৰ গোটেই চব্জিখন মোৰ ভালদৰে বইল হৈ গৈছে আলু আৰু পটল মই গোটেইখিনি ভালদৰে আকৌ লৰাই দিম ইয়াতে লৈছোঁ অলপ চেনি ইয়াতে দিম অলপ গৰম মছলা এয়া মোৰ হোম মেড গৰম মছলা ইয়াতে দিম অলপ ঘি দি মই গোটেইখিনি আকৌ ভালদৰে লৰাই দিম এয়া মোৰ ৰেডি হৈ গ'ল পটল আলু তৰকাৰী এই ৰেচিপিটো যদি আপোনালোকে ভাল পায় তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট ছেকশ্যনত লিখি জনাব কেনেকুৱা হ'ল আজিৰ বাবে আহোঁ থেংক ইউ বাই